আজিলৈ আহিছোঁ পনীৰ নহয় ফটা গাখীৰৰ চানাৰে বনোৱা এটা টেষ্টি মমৰ ৰেচিপি লৈ এই ৰেচিপিটো বনাবৰ কাৰণে মই এখন ডিছ ল'লোঁ আৰু মই মিডিয়াম বাউল এটাৰে এবাউল ইয়াত ময়দা ল'লোঁ আৰু মই ইয়াত প্ৰয়োজন অনুযায়ী আধা চামুচ নিমখ ললোঁ আৰু নিমখখিনি মই হাতেৰে ভালদৰে ময়দাখিনিৰ লগত মিহলি কৰিলোঁ ইয়াৰ ময়দা লোৱা বাউলটোৰে মই আধা বাউল ফিজৰ পানী ললোঁ এইখিনি আমি বেছি ঠাণ্ডা পানীৰে মুঠিলে ভাল হয় পুৰি বা ৰুটি বনাবৰ কাৰণে মঠাতকৈ মই এইখিনি অকণমান টানকৈ মঠি ল'ম কাৰণ টানকৈ মঠিলে এইখিনি বেছি পাতলকৈ বেলিব পাৰি আমি এইখিনি গৰম পানীৰে মঠিব নালাগে ময়দাখিনিত মই অলপ অলপকৈ পানী ঢালি মঠি থাকিলোঁ যদিও দেখুওৱাৰ দৰে বহুত বেছি টান নহয় এনেকুৱাকৈ মোৰ ময়দাখিনি মঠি লোৱা হৈ গ'ল আৰু ময়দাখিনি মঠিবলৈ মোক ওৱান ফ'ৰ্থ বাউলমান পানীৰ প্ৰয়োজন হ'ল ইয়াৰ ময়দাখিনি ছেট হ'বৰ কাৰণে ঢাকনি মাৰি মই ৰাখি দিলোঁ নৰ্মেলি ফটা ডেৰ লিটাৰ গাখীৰৰ চানা মই এখন ৰুমালত বান্ধি এঘণ্টামানৰ কাৰণে পানী সৰিবলৈ দিছিলোঁ আৰু সেই চানাখিনি মই ডাঙৰ চাই বাউল এটাত ঢালি ল'লোঁ চানা মোৰ ময়দা লোৱা বাউলটোৰে এবাউলতকৈ অকণমান কম হৈছে আৰু চানাখিনি মই হাতেৰে ভাঙি ল'লোঁ তাৰপিছত চানাখিনিত মই মিহিকৈ কাটি লোৱা মিডিয়াম পিঁয়াজ এটা লৈ ল'লোঁ আৰু লগতে মই মিহিকৈ কাটি লোৱা চাৰিটা জলকীয়া এটা কেপচিকাম আৰু অলপমান ধনিয়া ইয়াত লৈ ল'লোঁ সৰু সৰুকৈ কাটি লোৱা এখন চাহ চামুচেৰে এচামুচ মই আদাও ইয়াত ললোঁ তাৰপিছত ইয়াত মই আধা চামুচ ব্লেক পেপাৰ লোৱাৰ লগতে এচামুচ মই কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু এচামুচ মই গৰম মছলাৰ গুড়ি লৈ ল'লোঁ আৰু প্ৰয়োজন অনুযায়ী ইয়াত নিমখ লোৱাৰ লগতে এচামুচ মই টমেট' কেচাফো লৈ ললোঁ তাৰপিছত ভিডিঅ'ত দেখুৱাৰ দৰে আটাইখিনি মই হাতেৰে লাহে লাহে মিহলি কৰি ল'লোঁ এইখিনি বেছি আমি চেপি চেপি মিহলি কৰিব নালাগে নহ'লে এইখিনি বেছি চিপচিপিয়া হ'ব এইখিনি মই ভালদৰে মিহলি কৰি ৰাখি দিলোঁ এতিয়া ছেট হ'বলৈ দিয়া ময়দাখিনি মই লৈ ল'লোঁ আৰু বেলনাখনত পুনৰ মই এইখিনি এক ডেৰ মিনিটমান ভালদৰে মঠি ল'লোঁ তাৰপিছত মঠি লোৱা আটাখিনিৰ পৰা ডাঙৰ ৰুটিৰ আকাৰৰ জোখত মই চাৰিটা লাড়ু বনাই ল'লোঁ এটা লাড়ু লৈ মই বাকীখিনি যাতে শুকাই নাযায় তাৰ কাৰণে ঢাকনি মাৰি ৰাখি দিলোঁ আৰু সেই লাড়ুটো মই অকণমান শুকান এটাত জুবুৰিয়াই লৈ বেলনাখনত লৈ ল'লোঁ শুকান এটা আমি বহুত বেছি ল'ব নালাগে পিছত মই ৰুটিখন বেলিবলৈ ধৰিলোঁ পুৰিতকৈ এইখন আমি পাতলকৈ বেলিব লাগিব পাতল হ'লে ম'ম'খিনি বেছি খাবলৈ সোৱাদ লগা হয় ৰুটিখন ভালদৰে চাৰিওফালে পাতলকৈ বেলি ল'ব লাগিব যাতে ক'ৰবাত দাঁত বা ক'ৰবাত পাতল নহয় সেই মই সকলোফালে সমানকৈ বেলি ডাঙৰকৈ ৰুটিখন বেলি ললোঁ পিছত ষ্টীলৰ এটা মই সৰু বাউল আৰু এটা গিলাচ ল'লোঁ এই দুয়োটাৰ জোখতে ম'ম'খিনি বনাব পাৰোঁ বাউলটোৰ জোখতে বনাম কাৰণে ভিডিঅ'ত দেখুওৱাৰ দৰে বাউলটোৰে ৰুটিখনত কাটি গ'লোঁ ৰুটিখনত মোৰ বাউলটোৰে কাটি বাউলটোৰ জোখত চাৰিখন পুৰি কাটি লোৱা হৈ গ'ল তাৰপিছত ভিডিঅ'ত দেখুওৱাৰ দৰে কাটি লোৱা ৰুটিখনৰ পৰা পুৰিকেইখন মই উলিয়াই ললোঁ এয়া মই ম'ম'খিনিৰ চেপ দি বনাই ল'ম তাৰপিছত ভিডিঅ'ত দেখুওৱাৰ দৰে এখন পুৰি হাতত লৈ মই এখন চাহ চামুচেৰে এচামুচকৈ ইয়াত চানাৰ মিক্সাৰ লৈ ল'লোঁ চানাৰ মিশ্ৰণখিনি লৈ মই দুয়োটা মূৰ চেপি ভিডিঅ'ত দেখুৱাৰ দৰে জনুৰ আকৃতিত প্ৰথমে বনাই ললোঁ ভালদৰে চেপি লৈ মই চেপি লোৱা ছাইড দুটাৰ অপ'জিট ছাইডত দুয়োটা মূৰ চেপি ভিডিঅ'ত দেখুওৱাৰ দৰে এটা মমোৰ চেপ দি ললোঁ দুটা মূৰ লগ লগাই ভালদৰে চেপি দিব লাগিব নহ'লে এইখিনি খুলি যাব পাৰে দুটা মূৰ চেপি মোৰ এটা চেপ দি মমৰ ডিজাইন বনোৱা হৈ গ'ল পিছত পুনৰ এখন মই পুৰি হাতত ললোঁ আৰু এচামুচ মই ইয়াত চানাৰ বেটাৰ লৈ ললোঁ তাৰপিছত পুৰিখন মই বেলনাখনত ৰাখি ছাইডখিনি ভালদৰে চেপি ললোঁ ছাইডখিনি ভালদৰে চেপি লৈ মই ছাইডখিনি ওপৰফালে কৰি ইয়াৰ জোঙা মূৰ দুটা লগ লগাই মই থিয়কৈ এটা মমৰ চেপ দি ল'লোঁ আৰু এটা মই আনটো ডিজাইনত মমৰ চেপ বনাই ল'লোঁ এনেকৈ দুটা চেপত ষ্টিম দিব পৰাকৈ কেইটামান মম' মই বনাই ললোঁ আমি সৰু সৰুকৈ লাৰু বনাইও ম'ম'খিনি বনাব পাৰোঁ এতিয়া বনাই লোৱা মম'খিনি মই ষ্টিম কৰিম সেয়া এখন মই ফুটা থকা চালনী ল'লোঁ আৰু চালনীখনত মই অকণমান ৰিফাইন তেল সানি ল'লোঁ তাৰপিছত বনাই লোৱা মম'খিনি মই চালনীখনত লৈ ললোঁ মম'কেইটা আমি লগতে চাব লাগিব যাতে ইটোৰ লগত সিটো লগ নালাগে আৰু মম'কেইটা বনাবৰ কাৰণে এটা মই ডাঙৰ চাই চচমানত পানী উতলিবলৈ দিছিলোঁ উতলি থকা পানীৰ চচমেনটোৰ ওপৰত মই ম'ম'ৰ চালনীখন উঠাই ল'লোঁ তাৰপিছত এখন ঢাকনিৰে মই এইখিনি ঢাকি দিলোঁ কণীখনত থকা ফুটাটো মই কাগজেৰে বন্ধ কৰি দিছোঁ কণীখন মাৰি মই এইখিনি বাৰৰ পৰা পোন্ধৰ মিনিটৰ কাৰণে হ'বলৈ দিলোঁ এইখিনি আমাৰ বাৰৰ পৰা পোন্ধৰ মিনিটতে ধুনীয়াকৈ হৈ যাব বেছি টাইম ষ্টিম কৰিলে এইখিনি টান হৈ যাব চৈধ্য মিনিটমান পিছত মই ঢাকনি গুচাই চালোঁ মোৰ মম'খিনি তৈয়াৰ হৈ গ'ল মম'খিনি মোৰ ধুনীয়া ট্ৰেন্সপেৰেণ্ট হৈছে সেয়ে মোৰ মম'খিনি হৈ গ'ল আৰু চালনীখন মই চচমানটোৰ পৰা উঠাই ল'লোঁ তাৰপিছত এখন ডিছত মই মম'খিনি উলিয়াই ল'লোঁ ম'ম'ৰ লগত খোৱা ৰঙা চাটনিখন বনাইছিলোঁ যদিও মোৰ ভিডিঅ' বনোৱা নহ'ল গৰমে গৰমে ৰঙা চাটনি আৰু মেওনিজেৰে খাব পৰা ফটা গাখীৰৰ চানাৰে বনোৱা টেষ্টি মম' ৰেচিপিটো মোৰ তৈয়াৰ হৈ গ'ল ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব মই বনোৱা চালনীখন নহ'লেও কোনো কথা নাই এনেকুৱা খৰাহী বা এনেকুৱা চালনী হ'লেও আমি মম'খিনি বনাব পাৰোঁ আৰু লগতে লাইক চেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আজিলৈ ধন্যবাদ